হয় রাজ্যৰ জি 80খন কৈ পৌৰসভাৰ বাবে অনুষ্ঠিত হৈছিল পৌৰসভা নিৰ্বাচন হে পৌৰসভা নিৰ্বাচনৰ আজি জি ভোট গণনা ইতিমধ্যে চলি আছে আৰু দেখা গৈছে যে এই 80খন আখনৰ বিপৰীতে 3খন আখনত বিজেপিয়ে বিনা প্ৰতিদ্বন্দ্বিতাই জয়লাভ কৰিছে তাৰ বিপৰীতে কিন্তু আন 77 আখনৰ কাৰণে ইতিমধ্যে ভোট গণনা চলি আছে আৰু মৰিয়নীৰ খবৰ এই মুহূৰ্তত আমি দিবলৈ আগবাঢ়ি আহিছো মৰিয়নী পৌৰসভা অধীনত থকা জি 2 নম্বৰ ৱাৰ্ড হে 2 নম্বৰ ৱাৰ্ডত ইতিমধ্যে বিজেপি প্ৰাৰ্থীজনক পৰাস্ত কৰি নিৰ্দলীয় প্ৰাৰ্থী শংকৰ চক্ৰৱৰ্তী ইতিমধ্যে জয়লাভ কৰিছে আমি পুনে পুনে তেখেতৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত ল'বলৈ চেষ্টা কৰিম আচলতে এই মুহূৰ্তত আগবাঢ়ি গৈছোঁ হয় দাদা পোন প্ৰথমে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ বা আপুনি কোন নম্বৰ ৱাৰ্ডৰ পৰা মৰিয়নী এই মুহূৰ্তত জয়লাভ কৰিছে মৰিয়নী মই 2 নম্বৰ ৱাৰ্ডৰ পৰা নিৰ্দল প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছোঁ আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোন কোন আছিল মোৰ আছিলে বিজেপি আছিলে বিজেপিৰ প্ৰতিদ্বন্দ্বী আছিলে বিজেপি যিজন পাইছে যিজন 100 কিমান 200 কিমান পাইছে যি হওক কোনো কথা নাই সিও মই ভাতৃতুল্য হ'লেও এই পলিটিক্সটো হ'ল এটা গেম এই গেম হিচাপে মই আগবঢ়াই আছোঁ আৰু জনতা পাব্লিক ভোটাৰে মোক আগবঢ়াই লৈ আহিছে কি ক'ব এই মুহূৰ্তত নিজৰ ৱাৰ্ডবাসীক ৱাৰ্ডবাসীক মই এইটো কৈছোঁ যে প্ৰতিশ্ৰুতি মই দিছোঁ আৰু ভোটাৰে যেতিয়া মোক আগবঢ়াই লৈ আহিছে মই হোৱাৰ প্ৰতিটো ভোটাৰৰ কথা মই ধ্যান দিম আৰু আগন্তুক ভোটাৰৰ লগত আলোচনা কৰি মই আগবাঢ়িম যিহেতু মৰিয়নী পৌৰসভাত দেখা গৈছিল যে 10খন আসন আছিল 10খন আসনত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল কিন্তু বৰ্তমান আপুনি নিৰ্দলীয় হিচাপে জয়লাভ কৰিছে অন্য যিসমূহ আচলতে ৱাৰ্ড আছিল সেইসমূহৰ খবৰ বৰ্তমান কেনেধৰণৰ এতিয়া আমি কমপ্লিট পোৱা নাই তথাপি মই আশা কৰিছোঁ আৰু নিৰ্দল বহুত ওলাব মানে আমি 7টা বুলি বিচাৰিছিলোঁ 7টা আহিম বুলি ভাবিছোঁ কিন্তু চাওঁ ৰেজাল্টটো কি হয় এতিয়ালৈকে পোৱা নাই মই গোটেইটো এয়া আছিল আচলতে মৰিয়নী পৌৰসভা অধীনত থকা যি 2 নম্বৰ ৱাৰ্ড সেই 2 নম্বৰ ৱাৰ্ডৰ পৰা ইতিমধ্যে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়লাভ কৰা শংকৰ চক্ৰৱৰ্তী আৰু মৰিয়নীৰ কিছু সময় পিছতে মৰিয়নী পৌৰসভা আচলতে প্ৰকৃততে কাৰ দখললৈ যাব সেয়া নিশ্চিত হৈ যাব যিহেতু ভোট গণনা প্ৰক্ৰিয়া ইতিমধ্যে বৰ্তমান পূৰ্ণগতিত চলি আছে